এগৰাকী পত্নীৰ হিয়া ভৰা কান্দোন। তোক কোনে এনে কৰিলেও মই তোকে ইমান দিনে বিচাৰি আছিলো। এগৰাকী মহিলাক আপুনি নিশ্চয় চিনি পাইছে। আজি কিছুদিন পূৰ্বে অনাই বনাই ঘূৰি ফুৰিছিল এগৰাকী পত্নী, কিয়নো দীৰ্ঘদিন ধৰি সন্তানহীন হৈ আছিল স্বামী। হাতত এখন স্বামীৰ ফটো লৈ সন্তানৰ সৈতে সন্তানৰ যাত্ৰা আৰম্ভ কৰিছিল। কিমান দিন কিমান ৰাতি এনেদৰে পাৰ কৰিছিল, কিন্তু নাই কোনো সন্তান নাপালে স্বামী প্ৰাঞ্চল মৰাণৰ। লিডুৰ কয়লাখনিত কাম কৰিবলৈ গৈ 12 জানুৱাৰীৰ পৰা ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ আছিল তিনিচুকীয়াৰ মাকুমৰ শুকানি গাঁৱৰ প্ৰাঞ্চল মৰাণ। বহুদিন ধৰি প্ৰাঞ্চল মৰাণ সন্তানহীন। তাৰ পাছতেই কোনো সন্তান নোপোৱাত পৰিয়ালৰ লোকে লিডু আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰিছিল। পত্নী উৰ্বশী মৰাণে ন্যায়ৰ বাবে আৰক্ষী সঞ্চালক প্ৰধানৰ কাষ চাপিছিল। আৰক্ষী সঞ্চালক জি পি সিঙে সমগ্ৰ ঘটনাটোৰ বুজ লৈছিল। পত্নী উৰ্বশীয়ে হাতযোৰ কৰি কাকুতি মিনতি কৰিছিল যে অতি সোনকালে তেওঁৰ স্বামীৰ সন্ধান কৰক, আৰু তাৰ পাছতেই আৰম্ভ হৈছিল তদন্ত। তদন্তৰ পাছতেই অৱশেষত উদ্ধাৰ কৰা হ'ল লিডুত সন্ধানহীন প্ৰাঞ্চল মৰাণৰ মৃতদেহ। খননস্থলীত বস্তাত ভৰাই মাটিৰ তলত পুতি ৰাখিছিল মৃতদেহ। আই জি পি জিতপল দলে ফোন কৰি অৱগত কৰে এই কথা পত্নীক, আৰু তাৰ পাছতেই ঘটনাস্থলীত উপস্থিত হয় পত্নী উৰ্বশী মৰাণ। ঘটনাস্থলীত উপস্থিত হৈয়ে মৃতদেহৰ ওচৰত তেওঁ হিয়া থাকুৰি কান্দিছে। তেওঁ যেন এতিয়া ভাগি পৰিছে। স্বামীৰ মৃত্যু যেন কোনোপধ্যেই মানি ল'ব পৰা নাই উৰ্বশী মৰাণে। সঁচাকৈ হৃদয় বিদাৰক মৰ্মান্তি, ভগৱান যেন নিষ্ঠুৰ। এতিয়া সন্তানটিৰ ভৱিষ্যত কি হ'ব? প্ৰাঞ্চল মৰাণৰ পত্নী উৰ্বশী মৰাণে আৰু কি কৈছে শুনক। মই প্ৰথমতে ডি জি পি ছাৰ আৰু আই জি পি ছাৰক মোৰ ফালৰ পৰা মই ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ সকলো সংবাদ। বাকী থকা দাবীকেইটাও যেন অতি শীঘ্ৰেই পূৰণ হয় তাৰে আহ্বান জনাইছে পত্নী উৰ্বশীয়ে। আৰু বহুত বাকী আছে, যুঁজ ধেৰ বাকী আছে। তেওঁলোকে এতিয়ালৈকে বিগলেজ এৰেষ্ট কৰিব পৰা নাই, এইটো আটাইতকৈ নিৰ্লজ্জ কথা। বলি যোৱাই হেৰুৱাইছোঁ, ভিতৰতে চাইছোঁ চাব পৰা নাই, দূৰত আছোঁ, কান্দিছোঁ, কিন্তু নাপাৰিব যে পাগি পৰিছোঁ। যুঁজ হ'ব, শক্তিশালী যুঁজ হ'ব। ধন্যবাদ ডি জি পি মহোদয় আৰু আই জি পি ছাৰক ধন্যবাদ জনাইছোঁ। তেওঁলোকে যেনেধৰণে কথা দিছে, আজি 7 তাৰিখ, আজি তেওঁলোকে মৃতদেহ খবৰ দিছে আৰু সেইমতে আমাক ওলাই দিছে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 3 যুৱকক, গোপীনাথ গগৈ, কৃষ্ণ মুৰা আৰু সঞ্জয় মুৰা। প্ৰাঞ্জল মৰাণৰ মৃতদেহ চিনাক্ত কৰাৰ পাছতেই মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু আজি সন্ধিয়ালৈ পৰিয়ালক চমচাই দিয়া হ'ব প্ৰাঞ্জল মৰাণৰ মৃতদেহ। এতিয়া প্ৰশ্ন উত্থাপন হ'ল যে প্ৰাঞ্জল মৰাণৰ মৃতদেহটো কোনে এনেদৰে পেলাই থৈ গৈছিল, আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়া আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। মাৰ্ঘেৰিটাৰ পৰা জিতু গগৈ, ৰিপৰ্ট অসম লাইভ 24।